হাই এভৰিৱান আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ হাকৰ নিশ্চয় ভালে আছে আজি বনাম অসমীয়া গহনা মানে আজি জাপি চেপৰ এটা গহনা বনাম আগতে এটা ভিডিঅ' দিছিলোঁ মই মিনিমাম 9 মাহমানৰ আগতে তো সেইটো ভিডিঅ' মোৰ বহুত ভাইৰেল হৈছে মিনিমাম এতিয়া 39K মান হৈছে চাগে তো বহুতে কমেণ্টত সুধি আছিল যে মই কেনেকৈ বনাইছিলোঁ ক্লে ক'ত পায় কেনেকৈ কি কৰোঁ সেইকাৰণে ভাবিলোঁ আজি ডিটেইলছত এটা ভিডিঅ' বনাই দিওঁ তাৰ কাৰণে লৈছোঁ মই এনেকুৱা ধৰণৰ ক্লেৰ ভিতৰত দুটা পাৰ্ট থাকে হাৰ্ডনাৰ আৰু সফ্টনাৰ তো সেই দুইটা পাৰ্ট মিক্স কৰিলে আমি যেতিয়া শেপ দিব বিচাৰোঁ তেনেকুৱা শেপত আহি যায় সেইকাৰণে আৰু এইবিলাক পুৰা গুৰি গুৰি হয় সেইকাৰণে তলত এখন বেয়া কাপোৰ পাৰি লৈছোঁ নহ'লে গোটেই লেতেৰা হৈ যায় তাৰ কাৰণে লৈছোঁ পাউডাৰ মানে আমি যেনেকৈ ৰুটি বনোৱাৰ কাৰণে আটা গুৰি মাৰোঁ তেনেকুৱাকৈ মাৰি ল'ব লাগে তেতিয়াহে ইয়াৰ ডোটো পুৰা ধুনীয়া সফ্ট হৈ যায় এনেকৈ বহুত টাইম মাৰিব লাগে গোটেইখিনি দেখালে ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে কাটি কাটি লগাইছোঁ আৰু এয়া চাওক ডোটো ধুনীয়া সফ্ট হৈছে আৰু এনেকুৱাকৈ টিপি চালে যদি ফাটি নাযায় তেতিয়ালে গম পোৱা যায় যে ইয়াৰ ডোটো ধুনীয়া পাৰফেক্ট হৈছে আৰু এতিয়া আমি জাপিৰ শেপটো দিবৰ কাৰণে আগতে কাগজত আঁকি ল'ম নহ'লে আমি যদি হাতেৰে ডাইৰেক্ট শেপ দিব যাওঁ তেতিয়ালে একা বেকা হৈ যাব সেইকাৰণে যদি আমি কাগজত বা যিকোনো ৰাউণ্ড শেপত কৰি লওঁ তেতিয়ালে শেপটো পুৰা একুৰেট হৈ যাব আৰু এয়াৰিঙৰ কাৰণেও লৈছোঁ যাতে আৰু পিছত মই বনাব নালাগে আৰু এই ডোটো যেতিয়া বনোৱা যায় তেতিয়ালে এই ডোটো বেছি টাইম ৰাখিব নালাগে মিনিমাম 15-20 মিনিটৰ ভিতৰতে ইয়াক যিটো শেপ দিব বিচাৰে তেনেকুৱা শেপ দিব লাগে নহ'লে যদি অলপ শুকাই যায় তেতিয়ালে ইয়াৰ শেপটো মানে আমি বিচৰা ধৰণে নহয় সেইকাৰণে মই ভাবিছোঁ একেলগে এয়াৰিংযোৰো বনাই ল'ম তাৰ কাৰণে আমি এতিয়া ৰাউণ্ড শেপত এই কাগজখন কাটি ল'ম তাৰ পিছতহে আমি ইয়াৰ যিটো শেপ দিব বিচাৰোঁ সেইটো শেপ দি দিম আপোনালোকেও যদি বিচাৰে যেনেকুৱা শেপ দিব বিচাৰে জোনবিৰি ঢোল তাৰপিছত জাপি তেনেকুৱা শেপৰ কাগজ এখন কাটি ল'ব তেতিয়া পাৰফেক্ট শেপ আহি যাব আৰু এতিয়া সেই ৰাউণ্ড শেপৰ ওপৰত এনেকুৱাকৈ ডোটো মিলাই দিম যাতে শেপটো একুৰেট হৈ যায় আৰু যদি বেছি হয় এক্সট্ৰা তেতিয়াহ'লে ইয়াৰ টিপি যিখিনি এক্সট্ৰা ওলায় সেইখিনি বেলেগকৈ ৰাখি দিব পাৰে এনেকৈ মই ৰাউণ্ড শেপটো কৰি লৈছোঁ আৰু এইটোত অলপ এক্সট্ৰা বেছি হৈছে সেইখিনি মই ওলাই দিছোঁ চাওকচোন এনেকুৱা হৈছে আৰু এনেকৈ শেপ দি থাকোঁতে পানীৰেও এবাৰ দুবাৰ এনেকুৱাকৈ মিলাব লাগে তেতিয়া ধুনীয়া পাৰফেক্ট হয় আৰু দেখিবলৈ ধুনীয়া সফ্ট হয় যেতিয়া কালাৰ কৰা যায় তেতিয়াহ'লে কালাৰটো ধুনীয়াকৈ লাগি যায় সেইকাৰণে যেতিয়া আমি এই ডোটোৰ পৰা শেপটো বনাওঁ তেতিয়াই পাৰফেক্টকৈ কৰি ল'ব লাগে তেতিয়াই আমি যেতিয়া লাষ্ট ফিনিচিং হ'ব তেতিয়া ধুনীয়া আহি যাব তো ফাৰ্ষ্টতে পানী দিছোঁ তাৰপিছত পাউডাৰ দিছোঁ এতিয়া ইয়াৰ যিটো কালাৰ সেইটো ধুনীয়া চাইন হৈছে আৰু লগতে মই এয়াৰিংযোৰো বনাইছিলোঁ তো এয়াৰিংযোৰো হৈ গ'ল আৰু এয়াৰিংযোৰ বনোৱাৰ আগতে যিটো আমাৰ হুক লাগে সেই হুকটো একেলগে লগাই ল'ব লাগে শুকাই নাযাওঁতে নহ'লে পিছত শুকাই গ'লে সেই হুকটো দিব বহুত টান হয় সেইকাৰণে দিয়াৰ আগতে হুকটো সোমাই লৈছোঁ তাৰপিছতহে ইয়াৰ যিটো শেপ সেই শেপটো দি লৈছোঁ শেপবিলাক দিওঁতে অলপ টাইম লাগে আৰু মানে অলপ কষ্ট হয় সেইকাৰণে শেপখিনি দিওঁতে যি কষ্ট আৰু তাৰপিছত ইমান কষ্ট নহয় তো এইখিনি দিয়া হৈ গ'ল আৰু তো জোনবিৰিটোৰ লগত এটা আইপিন দিছোঁ কিয় যাতে আমি ইয়াৰ হেঙিংডাল মানে ৰছীডাল ওলমাই দিব পাৰোঁ আৰু তো এয়াৰিঙৰ কাৰণে হৈ গ'ল এতিয়া শুকাব দিছিলোঁ এদিন শুকোৱাৰ পিছত এইখিনি চব ধুনীয়া টান হৈছে আৰু ইয়াৰ বেক চাইডৰ যিখন কাগজ সেইখন এৰাই দিবও পাৰে বা ৰাখিব পাৰে মই এৰাই এখন দিলোঁ ওপৰখন গ'ল কিন্তু ভিতৰখন নগ'ল আৰু ইয়াতে দিব লাগে এতিয়া এক্ৰেলিক কালাৰ কিন্তু মোৰ তাতে এক্ৰেলিক কালাৰ শেষ হৈছিল সেইকাৰণে গল্ডেনৰে বাৰ্গাৰনে এছিয়ান পেইণ্ট কিবা এটা আছিল সেইটোৱে দিছোঁ যিহেতু গল্ডেন হ'লেই হ'ল সেইকাৰণে কিন্তু এইটো কালাৰ শুকাওঁতে অলপ এছিয়ান পেইণ্টৰ আছিল সেইটো কালাৰ শুকাওঁতে অলপ টাইম লাগে সেইকাৰণে এক্ৰেলিক কালাৰটো দিলে ভাল মোৰ তাত নাই যিহেতু এইটোৰে কাম চলাই ল'লোঁ আৰু এইটো কালাৰ আকৌ এবাৰ লগোৱাৰ পিছত নেক্সট আকৌ এবাৰ লগাব লাগে তেতিয়াহ'লে ইয়াৰ চাইনটো বহুত ধুনীয়া আহে আৰু মই এবাৰ শুকোৱাৰ পিছত নেক্সট আকৌ এবাৰ লগাম এইখিনি হৈ গ'ল লগোৱা আৰু চাইনটো চাওকচোন কি ধুনীয়া আহিছে আপোনালোকেও ট্ৰাই কৰিব পাৰিলে এক্ৰেলিক কালাৰ দিব মোৰ তাত নাছিল সেইকাৰণে এইটো দিলোঁ কিন্তু এক্ৰেলিক কালাৰ হ'লে বেছি পাৰফেক্ট হৈ যায় আৰু সোনকালে শুকায় তো হৈ গ'ল এইখিনিতে শুকাব দিম আৰু লগতে কালি এইটো ৰৈ গৈছিল আৰু ৰৈ যাওঁতে মই এনেই এটা শেপ দি ঢোলৰ শেপ দি চেপিটা কিন্তু এইফালে নাই ঢোলৰ শেপ দি বনাই থৈছিলোঁ কাৰণ শুকাই গ'লে এইটো ইউজ কৰিব নোৱাৰি না সেইকাৰণে ভাবিলোঁ যিকোনো এটা শেপ দি বনাই থৈ দিওঁ পিছত কিবা আকৌ ইউজ কৰিব পাৰিম আৰু সেইকাৰণে এইটোৰো কালাৰ কৰি থৈ দিওঁ এইটো শুকাইছে
ইয়াতে মই এনেকৈ আঠা লগাই দিম, তেতিয়া কালাৰটো নুঠে আৰু চিকমিকাই থাকিব। এতিয়া যেহেতু ষ্টন লগাম সেইকাৰণে ষ্টন ওলাইছোঁ আৰু ইয়াৰ আগৰ ভিডিঅ'খিনি দেখাব নোৱাৰিলোঁ। আৰু এনেকৈ ষ্টন লগাম ৰাউণ্ড শেপৰ। মই ব্লেক আৰু ৰেডৰ কম্বিনেশ্যনত বনাম, সেইকাৰণে ফাৰ্ষ্টতে ব্লেক দিছোঁ, তাৰপিছত ৰেড দিছোঁ। আৰু আপোনালোকে সুধি থাকে ন ক'ত এইবিলাক ক'ত পায়। যিকোনো বেজি সূতা পায় তেনেকুৱা দোকানত এইবিলাক পাই যাব। আৰু চবতে এইবিলাক নাৰাখে, কিন্তু ফেঞ্চিত পাই যায়। যদি আপোনালোকে পাৰে ফেঞ্চিত পাই লৈ ল'ব। আৰু এইডালক বল চেইন বুলি কয়। বহুতে সোধে যে এইডাল কি চেইন, সেইকাৰণে ভাবিলোঁ কৈ লওঁ এইডাল বল চেইন বুলি কয়। আৰু এইডাল মই ফেঞ্চিৰ পৰা আনিছোঁ, অনলাইনতো আনিব পাৰি। আৰু ক্লে অনলাইনত আনিছোঁ, আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে অনলাইনত পাই যাব। ক্লে বুলি মাৰিলে আহিয়ে যাব। তো এইখিনি এনেকৈ হৈ গ'ল। আৰু লাষ্টৰ ফালেও মই এনেকুৱা কৰি ব্লেক কম্বিনেশ্যনতে দি দিছোঁ। এইখিনি হৈ যোৱাৰ পিছত চাওকচোন কি ধুনীয়া লাগিছে, পূৰা চাইন কৰি আছে। এতিয়া ইয়াৰ নেক্সট পাৰ্টটো হ'ল ইয়াৰ চেইনডাল বনোৱাটো। তাৰ কাৰণে মই লৈছোঁ সূতাডাল যদি অলপ ষ্ট্ৰং হয় তেতিয়াহ'লে ভাল। মই লৈছোঁ 4-5ডালমান একেলগে। আৰু বেছি ডাঙৰ সূতা ল'লেও ইয়াৰ মণিকেইটাত সোমোৱা অলপ কষ্ট হ'ব, সেইকাৰণে সৰু সূতাই মই 4-5ডালমান লৈ লৈছোঁ একেলগে। আৰু এতিয়া মই ইয়াৰ কম্বিনেশ্যন যিহেতু ৰেড ব্লেক লৈছিলোঁ, তো এইটো মণিটো মই ৰেড ব্লেক ল'ম আৰু লগতে গল্ডেনটো ল'ম। অসমীয়া গহনাত যদি গল্ডেন কালাৰৰ মণি নাথাকে তো সেইডালৰ ব্ৰাইটনেছে নাহে, সেইকাৰণে ফাৰ্ষ্টতে গল্ডেনটো লৈ লৈছোঁ 5টা দুয়োফালে, তেতিয়া মিলাব সহজ হ'ব। সেইকাৰণে তাৰপিছত লৈছোঁ ৰেড কালাৰটো। আৰু ৰেডটোৰ মানে যিটো ব্ৰাইটনেছ ন, সেইটোতে মণিডাল এনেই ভাল দেখা হৈ যায়। আৰু ৰেড ব্লেকৰ কম্বিনেশ্যনটো অলপ ইউনিক টাইপৰে হয়, সেইকাৰণে মই লৈয়ে ল'লোঁ ৰেড ব্লেক। আৰু ফাৰ্ষ্টতে 10টামান মণি ৰেডৰ দিম, তাৰপিছত আকৌ 2টা মণি গল্ডেনৰ দি দিম। তেতিয়া তাৰ যিটো কম্বিনেশ্যন সেইটো মিলি যাব। আৰু এইবাৰ লৈছোঁ ব্লেক। তো এনেকুৱাকৈ মই দুয়োফালে ৰেড ব্লেক মিলাই ল'ম। আৰু যিমান দীঘল বিচাৰে সিমান দীঘল আপোনালোকে লৈ ল'ব। এটা ছাইড হৈ গ'ল আৰু এইফালেও চেম তেনেকুৱাকৈ মণি লগাই দিম। আৰু লাষ্টত এনেকুৱাকৈ জাম্পিং লগাম, যাতে আমি পিছফালে দৌৰিডাল লগাব পাৰোঁ। দৌৰিডাল লগালে এটা সুবিধা কি আমি দীঘল চুটি তেনেকৈ পিন্ধিব পাৰোঁ, সেইকাৰণে সেইডাল লগাব লাগে। আৰু জাম্পিংটো ভালকৈ চিলাব লাগে যাতে ওলাই নাযায়, সেইকাৰণে 3-4টামান গাঁঠি লগাই দিছোঁ। আৰু ভিতৰৰ ফালে যিখিনি সূতা ৰৈছিল সেইখিনি ভিতৰৰ মণিকেইডালতে ওলাই দিছোঁ, যাতে ফিনিচিংটো ভাল হয় আৰু ৰছীডাল ওলাই নাথাকে। তো এইডাল হৈ গ'ল, এইখিনি কাটি দিলোঁ। আৰু এতিয়া ইয়াতে লগাম এইটো বেক চাইড দৌৰিটো। দৌৰি লগালে এটা ভাল কমফৰ্টেবল হয়, যে এতিয়া কোনোবা দীঘলকৈ পিন্ধিব পাৰে, কোনোবা চুটিকৈ পিন্ধিব পাৰে, যাৰ যিটো ইচ্ছা সেইটো কৰিব পাৰে। হৈ গ'ল আমাৰ অসমীয়া গহনা ৰেডি। ফাইনেলি কেনেকুৱা আছে কমেণ্টত জনাব দেই। আৰু আপোনালোকে ঘৰত কৰিব, কাৰণ মোৰ যিটো ভিডিঅ' অসমীয়া গহনাৰ ভাইৰেল হৈছে, সেই গহনাডালত মই মানে কথা কোৱা নাছিলোঁ, জাষ্ট বনাইছিলোঁ। কিন্তু এইডালত মই ক'ৰ পৰা কেনেকৈ কি কৰিছোঁ গোটেইখিনি জনাইছোঁ। তো আপোনালোকে আশা কৰোঁ ভাল পাব। আৰু কোনোবাই যদি শিকিব ইচ্ছা কৰে তেতিয়াহ'লে এইটো ভিডিঅ' চাই শিকিব পাৰে। আৰু মোৰ তাতে এনেকুৱা ধৰণৰ আৰু দুটামান জুৱেলাৰী আছে অসমীয়া গহনা, সেইকেইটাও বনালে আপোনালোকক দেখাম ভিডিঅ'। এইডাল কমপ্লিট হৈ গ'ল, কেনেকুৱা লাগিছে কমেণ্টত জনাব। আৰু কিনা যেন লাগিছে নে নাই সেইটোও জনাব। চাওক, আপোনালোকেও ঘৰতে নিজে বনাব ট্ৰাই কৰিব। তো ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব। যদি কোনোবাই মানে শিকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰিলে হয়তো শিকিব পাৰিব। তো এতিয়ালৈ বাই, আল্লাহ হাফিজ।